মা আৰু দাদা আজি যাব এটা ঠাইলৈ আৰু এয়া মাক মই ৰেডি কৰাই দি আছিলে আৰু মায়ে যে কাপোৰযোৰ পিন্ধিছে দেখিছেনে এই কাপোৰযোৰ যোৱা বছৰ দুৰ্গা পূজাতে লোৱা কিন্তু আজিহে পিন্ধিছে মায়ে কাৰণ মানে সময়ে নাই আৰু ক'তো নাযায়ো তেনেকৈ তো পিন্ধাই নাছিলে আজিহে পিন্ধিছে আৰু যিহেতু মই কেকৰ সৰু সুৰা বিজনেছ এটা কৰি আছোঁ ঘৰৰ পৰাই তো আজিও কেকৰ অৰ্ডাৰ এটা আছিলে হাফ কেজি আৰু ডিজাইনটো তেওঁলোকৰে আছিলে এয়া অকণমান ফটো ভিডিঅ' যিহেতু বিজনেছ মেন ন তো ফটো আজিকালি বিজনেছতততো ফটো ভিডিঅ' মেইন ন তো এনেকৈয়ে ফটো অকণমান ভিডিঅ' ৰাখিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ তো ইয়াতে যিহেতু আজি মা দেউতা নামৰ ঘৰত অকলে সেইটো কাৰণে জেঠিয়ে ফোন কৰিলে যিহেতু জেঠীহঁতৰ ঘৰ মোৰ ঘৰৰ পৰা একেবাৰে ওচৰতে জেঠিয়ে ফোন কৰিলে আজি আমাৰ ঘৰতে ভাত খাবি বুলি মই অকল নালাগে খুৰী মাহঁতে ভাত খাব দিছে তথাপি ক'লে নহয় দে তাতে ৰাতি খাবি আজি ইয়াতে খা তো ওলাই কিনে গ'লোঁ জেঠিহঁতৰ ঘৰলৈ বুলি আৰু বহুত ৰ'দ দি আছিলে তেতিয়া দুটামান বাজিছিলে আৰু এয়া জেঠী এইখন তাঁতশাল দেখিছেনে তাঁতশালখনতো চবে দেখিছে এটা বস্তু দেখিছে এয়া চেণ্ডেল পাত দেখিছেনে আপোনালোকে এইটো এটা মানে আমাৰ বিশ্বাস আৰু যে এনেকৈ নজৰ নালাগক বুলি কিছুমান গাড়ীতো দেখা পাওঁ নহয় এনেকৈ আৰু জেঠিয়ে এনেকৈ শালতো চেণ্ডেল লগাই থৈ দিছে তাৰপিছত ভাত খালোঁ যিহেতু আজি পূৰ্ণিমা আছিলে সিহঁতে নিৰামিষে খাইছে মোক তথাপি কণী অমলেট বনাই দিছে বাৰু এইফালে আলু ভাজি মাছ পিটিকা তাৰপিছত কচু আচাৰ তাৰপিছত দাইলত ভেন্দি কঁঠাল গুটি এনেকৈ দিছে আৰু তো এনেকৈ ভাত খাই কিনে ধুনীয়াকৈ বেলকনিত বহি ল'লোঁ আৰু মানে ইফালে পূৰা ধুনীয়া বতাহ আহি আছে সেইটো কাৰণে বেলকনিত বহি ল'লোঁ তাৰপিছত এদি মোক এনেকৈ তামোল খাবলৈ তামোলটো মোৰ বহুত বেছি ভাল লাগে আৰু আপোনালোকে কোনে কোনে তামোল খাই ভাল পায় মই কিন্তু বহুত ভাল পাওঁ যিহেতু কেকৰ অৰ্ডাৰটো আছিলে বোলে আপোনালোকলৈ ল'ব আহিব তো সেইটো কাৰণে তাতে মই বেছি দেৰি নকৰোঁ আহিলোঁ আৰু এইফালে কুকুৰ কেইটামান আছিলে সেইটো কাৰণে মই ঘূৰি ঘূৰি চাই আছিলোঁ এইফালে ওপৰৰ ফালে ভিউটো চাওকচোন ইমান ধুনীয়া লাগিছে আকাশখন সেইকাৰণে আপোনালোকক অকণমান দেখালোঁ আৰু মই বহুত ধুনীয়া একদম ক্লিয়াৰ হৈ আছিলে আৰু ইয়াতে আহি কিনে পৰিৱেশটো দেখি কিনে অকণমান ষ্টাইল মাৰিম বুলি ভাবিলোঁ চুলিখিনি খুলি ল'লোঁ ভাবিলোঁ এটা ৰিল বনাই লওঁ আৰু এতিয়া চুলিখিনি খুলি লওঁ মানে ফণী নাই সেইকাৰণে হাত মানে হাতকে আৰু ফণী বনাই কিনে এনেকৈ চুলিখিনি আঁচৰি আছোঁ আৰু পৰিৱেশটো বহুত বেছি ধুনীয়া হৈ আছে আৰু বতাহো আহি আছে চবফালে সেউজীয়া সেউজীয়া চব এতিয়া মানে ধানবিলাক ৰুইছে ন সবফালে সেউজীয়া হৈ আছে সঁচাকৈ বহুত ধুনীয়া পৰিৱেশ আৰু গাঁৱৰ পৰিৱেশত মানে সঁচাকৈ কিবা এটা সুকীয়া আমেজ থাকে আৰু তো সেইটো কাৰণে আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰিলোঁ তাৰপিছতে অৰ্ডাৰ এটা আছিলে মানে অৰ্ডাৰ মই কৰিছিলোঁ ফ্লিপকাৰ্টত এয়া এইযোৰ ত' এইযোৰ আহি পালে বেছি দামী নহয় বাৰু দুশ নে তিনিশ কিবা টকা আছিলে অকণমান চেলো চলি আছোঁ যিহেতু ফিফটিন আগষ্টৰ কাৰণে তো সেইযোৰ ঠিকে আহিছে বাৰু যেনেকুৱা দিছোঁ তেনেকাই আহিছে আৰু ইমান বেছি মানে যিহেতু কষ্টলি নহয় গতিকে কোৱালিটিও তেনেকাই হ'ব বা যিয়ে হওক ঠিক ঠাকে আহিছে বাৰু তাৰপিছতে যিহেতু মই যাওঁতে কেকটো এনেই ফ্ৰিজত থৈ গৈছিলোঁ পেকিং কৰাই নাছিলোঁ আহিলোঁ আহি কিনে পেকিং কৰিলোঁ এতিয়া মানে ৰেডি কৰি থৈ দিলে আৰু কথা নাই কাষ্টমাৰ আহিয়ে পটককৈ লৈ যাব পাৰিব তো সেয়াই আৰু এইখিনি অকণমানকৈ ঘৰুৱা ব্লগ এটা আছিলে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ গতিকে নেক্সট ব্লগত আকৌ লগ আজিলৈকে বা বাই